নমস্কাৰ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, ই কক্ষালৈ তোমালোকক স্বাগতম জনাইছোঁ। মই তোমালোকৰ বাইদেউ জিন্তিমণি ৰাজবংশী। আজি তোমালোকলৈ পুনৰ লৈ আহিছোঁ ষষ্ঠ শ্ৰেণীৰ সমাজ বিজ্ঞানৰ পাঠ 16, আৰু পাঠটিৰ নাম হৈছে মৌৰ্য সাম্ৰাজ্য। ছাত্ৰ-ছাত্ৰীসকল, ইয়াৰ আগতে আমি পঢ়ি আহিছিলোঁ যে কেনেকৈ জনপদসমূহ মহাজনপদলৈ পৰিণত হৈছিল, আকৌ সেই মহাজনপদবোৰ সাম্ৰাজ্যলৈ কি হৈছিলে, বিকশিত হৈছিলে বা উন্নত হৈছিলে। সেই তেনেকুৱা সাম্ৰাজ্য এখন আছিলে মৌৰ্য সাম্ৰাজ্য। সেই মৌৰ্য সাম্ৰাজ্যৰ বিষয়ে আজি আমি ইয়াতে পঢ়িম। ছাত্ৰ-ছাত্ৰীসকল, পাঠটিলৈ যোৱাৰ আগতে আমি কি কিনো শিকনৰ ফলাফল পাওঁ চাই লওঁ আহাচোন। ছাত্ৰ-ছাত্ৰীসকল, এই পাঠটিত তোমালোকে কি কি শিকিবা? ইয়াতে দিছে মৌৰ্য সাম্ৰাজ্যৰ উত্থান আৰু ইয়াৰ ইতিহাসৰ উৎসসমূহৰ বিষয়ে জানিব পাৰিবা। এই পাঠটি পঢ়ি আমি কি গম পাম? মৌৰ্য সাম্ৰাজ্যৰ উত্থান আৰু ইয়াৰ ইতিহাসসমূহৰ বিষয়ে আমি জানিব পাৰিম। মৌৰ্য সম্ৰাট চন্দ্ৰগুপ্ত মৌৰ্যৰ ৰাজত্বকালৰ বিষয়ে জানিব পাৰিম। মৌৰ্য সম্ৰাট চন্দ্ৰগুপ্ত মৌৰ্য তেখেতৰ ৰাজত্বকালৰ বিষয়েও আমি এই পাঠটিৰ পৰা জানিব পাৰিম। মৌৰ্য সম্ৰাট চন্দ্ৰগুপ্ত মৌৰ্যৰ বিষয়ে আমি জানিব পাৰিম। ইয়াৰ পিছত আমি জানিব পাৰিম কৌটিল্য আৰু কৌটিল্যৰ অৰ্থশাস্ত্ৰৰ বিষয়ে আমি থূলমূলভাৱে অৱগত হ'ম। কৌটিল্যৰ বিষয়ে বা তেওঁ লিখি যোৱা অৰ্থশাস্ত্ৰখনৰ বিষয়েও আমি এই পাঠটিৰ পৰা আমি শিকিব পাৰিম, কৌটিল্য আৰু কৌটিল্যৰ অৰ্থশাস্ত্ৰৰ বিষয়ে। মৌৰ্যসকলৰ অৱদান সম্পৰ্কে আভাস পাব, মহামতী অশোক আৰু তেওঁৰ নীতিসমূহৰ বিষয়ে জানিব পাৰিব। ইয়াৰ উপৰিও আমি কি জানিব পাৰিম? মৌৰ্যসকলৰ যি অৱদান, সেই বিষয়েও আমি এই পাঠটিতে শিকিব পাৰিম। মৌৰ্যসকলৰ অৱদান আৰু মহামতী অশোক আৰু তেওঁৰ যিবোৰ নীতি আছিলে, সেই নীতিবোৰৰ বিষয়েও আমি এই পাঠটিৰ পৰাই শিকিব পাৰিম। ছাত্ৰ-ছাত্ৰীসকল, আহাচোন এতিয়া আমি মূল পাঠটিলৈ যাওঁ। মহাজনপদবোৰৰ অৱনতিৰ পিছত উত্তৰ ভাৰতত ৰাজনৈতিক অনিশ্চয়তাই বিৰাজ কৰিছিল। ছাত্ৰ-ছাত্ৰীসকল, যেতিয়া আমি পাই আহিছোঁ যে জনপদৰ পৰা মহাজনপদ হৈছিলে, আৰু সেই মহাজনপদবোৰত বিভিন্ন ৰাজনৈতিক অস্থিৰতাৰ কাৰণে কি হৈ গৈছিলে, সেইবোৰত বিভিন্ন ধৰণৰ খামখিয়লীয়ে বিৰাজ কৰিছিলে বা তাত মহাজনপদসমূহত ৰাজনৈতিক অনিশ্চয়তাই দেখা দিছিলে। অনিশ্চয়তাই দেখা দিছিল আৰু এই অনিশ্চয়তাক নিয়ন্ত্ৰণ কৰিবলৈ কি নাছিলে, সেই সময়ত কোনো বংশ নাছিলে। ছাত্ৰ-ছাত্ৰীসকল, সেই সময়ত পৰিস্থিতিটো কিছু অনিশ্চিত হৈ পৰিছিল আৰু সেই যে অনিশ্চিত পৰিস্থিতি হৈ পৰিছিল, সেই পৰিস্থিতিটো নিয়ন্ত্ৰণ কৰিবলৈ সেই সময়ত বংশ নাছিলে। ছাত্ৰ-ছাত্ৰীসকল, এইখন মানচিত্ৰ তোমালোকক আগতে যিবোৰ তোমালোকে মহাজনপদৰ বিষয়ে পাই আহিছা, সেই মহাজনপদবোৰৰ দেখুৱাই এইখন এখন মানচিত্ৰ দেখাইছে। ইয়াতে মগধৰ কথা তোমালোকে পঢ়ি আহিছা। 16খন মহাজনপদ আছিল, 16খনৰ ভিতৰত মগধো এখন অন্যতম আছিলে নহয় জানো? আৰু ইয়াতে বাকী 16খনো দেখুৱাই দিছে। এইখন হৈছে মহাজনপদসমূহ দেখুওৱা এখন পৌৰাণিক মানচিত্ৰ। ছাত্ৰ-ছাত্ৰীসকল, মই ক'লোৱেই যে তোমালোকক মহাজনপদসমূহত যিবোৰ ৰাজনৈতিক অস্থিৰতাই বিৰাজ কৰিছিল, সেই বিৰাজ কৰা বা সেই পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবৰ কাৰণে সেই সময়ত তেনেকুৱা কোনো কি নাছিলে, কোনো শাসক নাছিলে বা কোনো বংশ নাছিলে। এতিয়া তাৰপিছতনো কি হ'ল? আনুমানিক 324 খ্ৰীষ্টপূৰ্বত চন্দ্ৰগুপ্ত মৌৰ্য নামৰ এজন ৰজা মগধত কি কৰিলে, তেওঁ এটি নতুন ৰাজবংশৰ প্ৰতিষ্ঠা কৰিলে। তেওঁ কি কৰিলে, কোনে প্ৰতিষ্ঠা কৰিলে? চন্দ্ৰগুপ্ত মৌৰ্য। আৰু কেতিয়া কৰিলে? আনুমানিক খ্ৰীষ্টপূৰ্ব 324। ছাত্ৰ-ছাত্ৰীসকল, খ্ৰীষ্টপূৰ্ব, তোমালোকক মই আগতেও কৈছোঁ, খ্ৰীষ্টপূৰ্ব মানে যীশুখ্ৰীষ্টৰ জন্মৰ আগৰ সময়খিনি। আনুমানিক 324 খ্ৰীষ্টপূৰ্বত কি হ'ল, মগধৰ কথা আমি পাই আহিছোঁ। এই যে 16খন মহাজনপদ আছিল, তাৰ ভিতৰত অন্যতম মগধ আছিলে বুলি আমি আগৰ পাঠবোৰত পঢ়ি আহিছোঁ। আৰু সেই মগধতে কি হ'ল, চন্দ্ৰগুপ্ত মৌৰ্য নামৰ এজন ৰজা,
তেখেতে কি করিলে এটি নতুন রাজবংশৰ প্ৰতিষ্ঠা কৰিলে। ইতিহাসত এই বংশটোৱে মৌর্য রাজবংশ নামে পরিচিত হল। ছাত্র ছাত্রী সকল, আমি যে এতিয়া মৌর্য সাম্রাজ্যৰ কথা পাম, এই মৌর্য বংশৰ নাম কোরপরা আহিল, কেতিয়া আহিল, এইটোৱে কথা যে মৌর্য রাজবংশ কারপরা আহিছে, চন্দ্রগুপ্ত মৌর্যৰ পৰা আহিল। আৰু চন্দ্রগুপ্ত মৌর্যই বা চন্দ্রগুপ্তই যিটো বংশ প্রতিষ্ঠা কৰিছিল, সেই বংশটোৰ নাম হৈছে মৌর্য বংশ। মৌর্য রাজবংশৰ ৰাজত্বকালতে মগধক কেন্দ্র কৰি এখন সাম্রাজ্য গঢ়ি উঠিছিল। ছাত্র ছাত্রী সকল, যেতিয়া চন্দ্রগুপ্ত মৌর্য বা চন্দ্রগুপ্তই যেতিয়া ৰজা হল, তেখেতৰ ৰাজত্বকালতে বা মৌর্য রাজবংশই যেতিয়া ৰাজত্ব কৰিছিল মগধত, মগধ এখন মহাজনপদ আছিল নহয়নে? আৰু সেইখন কি আছিলে, শক্তিশালী হৈ উঠিছিল বুলি আমি আগৰ পাঠসমূহত পঢ়ি আহিছোঁ। যো যেতিয়া চন্দ্রগুপ্ত মগধৰ ৰজা হল, আৰু সেইখনটো মহাজনপদহে আছিলে আগতে ছাত্ৰ ছাত্ৰীসকল, নহয় জানো? সেই মগধখনত কি হল, এখন সাম্ৰাজ্য গঢ়ি উঠিল। ছাত্ৰ ছাত্ৰীসকল, এই যিখন তোমালোকক ইয়াতে মানচিত্ৰ দেখুৱাইছে, সেই মানচিত্ৰখন কি ইয়াতে লিখা আছে, মৌৰ্য সাম্ৰাজ্যৰ এখন মানচিত্ৰ। এখন পৌৰাণিক মানচিত্ৰ, ইয়াতে সেই সময়ৰ মৌৰ্য সাম্ৰাজ্যখন কেনেকুৱা আছিলে ইয়াতে তোমালোকক মানচিত্ৰৰ সহায়ত দেখুৱাইছে। আৰু এইখন মগধ, ছাত্ৰ ছাত্ৰীসকল, এই মগধতে কি আছিলে, মৌৰ্যসকলৰ সাম্ৰাজ্য আছিলে। মৌৰ্য সাম্ৰাজ্য আছিল ভাৰতৰ প্ৰথম ঐতিহাসিক সাম্ৰাজ্য। ছাত্ৰ ছাত্ৰীসকল, আমি পাই আহিছোঁ যে আগতে মহাজনপদ আছিল, তাৰপিছত মহাজনপদ, আৰু মহাজনপদবোৰ সাম্ৰাজ্যলৈ উন্নীত হৈছিলে নহয়নে? আৰু এনেদৰে সাম্ৰাজ্যলৈ উন্নীত হৈ মগধখন এখন কি হৈছিলে, সাম্ৰাজ্যত পৰিণত হৈছিলে। আৰু আমি ইয়াৰ আগতে পালোঁ যে মগধ নামৰ ঠাইখনত কি কৰিছিল, চন্দ্ৰগুপ্তই এখন মানে ৰাজ্য প্ৰতিষ্ঠা কৰিছিল, আৰু সেইখন পিছলৈ মৌৰ্য সাম্ৰাজ্য বুলি জনা যায়। আৰু এই মৌৰ্য যিখন সাম্ৰাজ্য, সেইখনে আছিল ভাৰতৰ প্ৰথম ঐতিহাসিক সাম্ৰাজ্য। ভাৰতৰ প্ৰথম ঐতিহাসিক সাম্ৰাজ্য কোনখন আছিল বুলি ক'লে, ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ক'ব লাগিব যে মৌৰ্য সাম্ৰাজ্যখন আছিল ভাৰতৰ প্ৰথম ঐতিহাসিক সাম্ৰাজ্য। চন্দ্ৰগুপ্ত মৌৰ্য এই বংশৰ প্ৰথম ঐতিহাসিক সম্ৰাট। আৰু এই সাম্ৰাজ্যখনৰ যিখন আমাৰ ভাৰতৰ প্ৰথম ঐতিহাসিক সাম্ৰাজ্য আছিলে, সেই সাম্ৰাজ্যখনৰ প্ৰথম ঐতিহাসিক সম্ৰাট কোন আছিলে, চন্দ্ৰগুপ্ত মৌৰ্য। ছাত্ৰ ছাত্ৰীসকল, আমি বিভিন্ন উৎসৰ পৰা এই বংশৰ উত্থানৰ কাৰণসমূহৰ বিষয়ে আমি জানিব পাৰোঁ। বিভিন্ন উৎস বা এই যে মৌৰ্য বংশৰ কেনেকৈ উত্থান হ'ল, সেই কথাখিনি জানিবৰ কাৰণে আমি বিভিন্ন উৎসৰ সহায় ল'ব পাৰোঁ, বা বিভিন্ন উৎসৰ সহায়ত আমি সেই কথাখিনি জানিব পাৰোঁ। ইয়াতে আমি কোনবোৰৰ পৰা জানিব পাৰোঁ সেই কথাখিনি দিছে, তোমালোকে চোৱাচোন। আমি কৌটিল্যৰ অৰ্থশাস্ত্ৰ, মেগাষ্টিনিছৰ ইণ্ডিকা, বৌদ্ধ আৰু জৈন সাহিত্য আৰু মুদ্ৰা। ছাত্ৰ ছাত্ৰীসকল, কৌটিল্যৰ অৰ্থশাস্ত্ৰখনত পঢ়িলে আমি গম পাম যে মৌৰ্য সমাজৰ কেনেকৈ উত্থান হৈছিলে। মেগাষ্টিনিছৰ ইণ্ডিকাখনো পঢ়িলে গম পায়। ঠিক তেনেকুৱাকৈ বৌদ্ধ আৰু জৈন সাহিত্যসমূহেও আমাক কি কৰে, মৌৰ্য বংশৰ উত্থানৰ কথা আমাক কয়। আৰু কিছুমান পৌৰাণিক মুদ্ৰা, সেইবোৰেও আমাক কি কৰে, প্ৰমাণ দিয়ে, বা সেইবোৰো আমি উৎস হিচাপে গণ্য কৰিব পাৰোঁ, যিবোৰৰ পৰা আমি মৌৰ্য সাম্ৰাজ্যৰ উত্থানৰ বিষয়ে জানিব পাৰোঁ। ইয়াৰ উপৰিও তলত দিয়াসমূহৰ পৰা আমি কিছুমান তথ্য উপলব্ধ কৰিব পাৰোঁ। আমি গম পালোঁ যে আমি কৌটিল্যৰ অৰ্থশাস্ত্ৰ বা মেগাষ্টিনিছৰ ইণ্ডিকা বা জৈন আৰু বৌদ্ধ সাহিত্য বা মুদ্ৰা, এইবোৰৰ পৰা আমি গম পাওঁ। ইয়াৰ উপৰিও আৰু কিছুমান উৎস আছে। কোনবোৰ উৎস, সম্ৰাট অশোকৰ শিলালিপি, স্তম্ভলিপি, সেইবোৰৰ পৰা আমি গম পাওঁ। সম্ৰাট অশোকৰ কথা তোমালোকে ইয়াৰ পিছত পঢ়িব পাবা। সম্ৰাট অশোকে যিবোৰ শিলালিপি বা স্তম্ভলিপি লিখি থৈ গৈছে, সেইবোৰৰ পৰা আমি মৌৰ্য যুগৰ কথা বা মৌৰ্য সাম্ৰাজ্যৰ উত্থানৰ কথা আমি জানিব পাৰোঁ। মৌৰ্য যুগৰ স্থাপত্য ভাস্কৰ্যৰ ধ্বংসাৱশেষ যিবোৰ আছে, যিবোৰ মৌৰ্য যুগৰ পুৰণি ধ্বংসাৱশেষ বা ভগ্নাশেষ আছে, সেইবোৰৰ পৰাও আমি মৌৰ্য যুগৰ কথা আমি জানিব পাৰোঁ।
এই প্ৰাচীন সমলসমূহক আকৌ দুটা ভাগত ভাগ কৰিব পাৰি। কোনবোৰ সমল? যিবোৰ সমলৰ পৰা আমি মৌৰ্য যুগৰ কথা আমি জানিব পাৰোঁ, সেই সমলবোৰ আকৌ কি হয়, দুটা ভাগত ভগাব পাৰি। ইয়াৰে এটা ভাগ হৈছে, এটা ভাগক আমি লিখিত সমল বুলি ক'ব পাৰোঁ, আৰু এটা ভাগ হৈছে প্ৰত্নতাত্ত্বিক সমল। ছাত্ৰ ছাত্ৰীসকল, সমলবিলাক আমি দুই ভাগত ভগাব পাৰোঁ, এটা হৈছে লিখিত আৰু এটা হৈছে প্ৰত্নতাত্ত্বিক সমল। ছাত্ৰ ছাত্ৰীসকল, আমি প্ৰথমতে যে পালোঁ চন্দ্ৰগুপ্ত কি আছিলে প্ৰথম ঐতিহাসিক সম্ৰাট বুলি আমি পাই আহিছোঁ, বা তেখেতে যিটো সাম্ৰাজ্য পাতিছিলে মৌৰ্য সাম্ৰাজ্য আছিলে, নহয়নে? এতিয়া আমি চন্দ্ৰগুপ্ত মৌৰ্যৰ বিষয়ে খ্ৰীষ্টপূৰ্ব 324ৰ পৰা খ্ৰীষ্টপূৰ্ব 300, ছাত্ৰ ছাত্ৰীসকল, খ্ৰীষ্টপূৰ্ব, তোমালোকক মই কৈয়ে আছোঁ, খ্ৰীষ্টপূৰ্ব হৈছে যীশুখ্ৰীষ্টৰ জন্মৰ আগৰ সময়। এতিয়া খ্ৰীষ্টপূৰ্ব 324ৰ পৰা 300ৰ ভিতৰত চন্দ্ৰগুপ্ত মৌৰ্যৰ জন্ম হৈছিলে, বা তেওঁৰ জীৱনীকাল আছিলে, বা তেওঁৰ ৰাজকাৰ্য চলাইছিলে। মৌৰ্য বংশৰ প্ৰতিষ্ঠাপক কোন? চন্দ্ৰগুপ্ত মৌৰ্য। চন্দ্ৰগুপ্ত মৌৰ্য আছিল মৌৰ্য বংশৰ প্ৰতিষ্ঠাপক। মৌৰ্যসকলৰ পৰিচয় সম্পৰ্কে ইতিহাসবিদসকলৰ মাজত ভিন্ন মতামত আছে। কি সম্পৰ্কে? মৌৰ্যসকলৰ পৰিচয় সম্পৰ্কে। যে কিছুমানে কৈছে যে চন্দ্ৰগুপ্তৰ মাতৃৰ নাম আছিল মুৰা। ছাত্ৰ ছাত্ৰীসকল, চন্দ্ৰগুপ্তৰ মাতৃৰ নাম কি আছিলে? মুৰা। আৰু সেই যে তেওঁৰ মাতৃৰ নাম যে মুৰা আছিলে, মাতৃৰ নাম অনুসৰি হয়তো এই বংশটোৰ নাম কি হৈছে, মৌৰ্য বংশ হৈছে। চন্দ্ৰগুপ্তৰ মাতৃৰ নাম আছিল মুৰা, আৰু তেওঁৰ নামেৰে হয়তো এই বংশটোৰ নাম কি হ'ল, মৌৰ্য বংশ, বা চন্দ্ৰগুপ্তই প্ৰতিষ্ঠা কৰা বংশটো কি বংশ, মৌৰ্য বংশ। কিয় হ'ল? কিয়নো তেওঁৰ মাতৃৰ নাম আছিলে মুৰা, আৰু সেই মুৰাৰ নামেদিয়ে কি হৈছিলে, চন্দ্ৰগুপ্ত মৌৰ্যই হয়তো মৌৰ্য বংশ প্ৰতিষ্ঠা কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, চাণক্য নামৰ এজন ব্ৰাহ্মণ পণ্ডিতে চন্দ্ৰগুপ্তক মৌৰ্য বংশ প্ৰতিষ্ঠা কৰাত সহায় কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, এইজন হৈছে চাণক্য, তেওঁ এগৰাকী ব্ৰাহ্মণ পণ্ডিত আছিলে। ছাত্ৰ ছাত্ৰীসকল, এই চাণক্য নামৰ ব্ৰাহ্মণ পণ্ডিতজনে কি কৰিছিল, চন্দ্ৰগুপ্ত মৌৰ্য বংশ প্ৰতিষ্ঠা কৰাত কি কৰিছিল, সহায় কৰিছিল। কোনে সহায় কৰিছিল? এই চাণক্য নামৰ ব্ৰাহ্মণ পণ্ডিতজনে। চাণক্যক আৰু আমি বিভিন্ন নামেৰে জানো। চাণক্যক আমি কৌটিল্য নামেৰেও জানো, আৰু বিষ্ণুগুপ্ত। চাণক্য বোলা যিজন ব্ৰাহ্মণ পণ্ডিতৰ কথা আমি পালোঁ, তেখেতে কি কৰিছিল, চন্দ্ৰগুপ্ত মৌৰ্যক মৌৰ্য বংশ প্ৰতিষ্ঠা কৰাত সহায় কৰিছিল, বা সাম্ৰাজ্য প্ৰতিষ্ঠা কৰাত সহায় কৰিছিল। আৰু তেখেতৰ আৰু দুটা নাম আছে, সেই দুটা হৈছে কৌটিল্য আৰু বিষ্ণুগুপ্ত। চন্দ্ৰগুপ্তৰ প্ৰাৰম্ভিক কালৰ বিষয়ে বিতংভাৱে একো জানিব পৰা নাযায়। ছাত্ৰ ছাত্ৰীসকল, চন্দ্ৰগুপ্ত মৌৰ্যৰ প্ৰাৰম্ভিক আৰম্ভণিৰ সময়খিনিৰ বিষয়ে বহু কথা আমি নাজানো, বা বিতংকৈ আমি গম নাপাওঁ। চন্দ্ৰগুপ্ত কোনো সম্ভ্ৰান্ত পৰিয়ালৰ লোক নাছিল, কিন্তু আমি যিখিনি জানো তাৰ পৰা অনুমান কৰা হৈছে যে চন্দ্ৰগুপ্ত মৌৰ্য বা চন্দ্ৰগুপ্ত কোনো সম্ভ্ৰান্ত পৰিয়ালৰ লোক নাছিলে। সম্ভ্ৰান্ত পৰিয়ালৰ তেওঁ লোক নাছিল, তেওঁ কি আছিলে, হয়তো সাধাৰণ পৰিয়ালৰ পৰা অহা ব্যক্তি আছিলে। সেয়েহে পাটলিপুত্ৰক নিজকে প্ৰতিষ্ঠা কৰিবলৈ তেওঁ কঠোৰ সংগ্ৰাম কৰিব লগা হৈছিল। যিহেতু তেওঁ কোনো সম্ভ্ৰান্ত ঘৰৰ সন্তান নাছিলে, সেইকাৰণে পাটলিপুত্ৰত তেওঁ কি কৰিব লগা হৈছিল, খুব সংগ্ৰাম কৰিব লগা হৈছিল নিজক প্ৰতিষ্ঠা কৰিবৰ বাবে। কিয়নো কিয় লগা হৈছিলে? কাৰণ তেওঁ কোনো সম্ভ্ৰান্ত ঘৰৰ সন্তান নাছিল, হয়তো তেওঁ সাধাৰণ পৰিয়ালৰ সন্তান আছিল। চন্দ্ৰগুপ্ত মৌৰ্য আছিল এক বিশাল সাম্ৰাজ্যৰ সম্ৰাট। আমি পাইছোৱে ছাত্ৰ ছাত্ৰীসকল, তেওঁ প্ৰথম ঐতিহাসিক সম্ৰাট, তথা তেওঁ আছিলে কি, এখন বিশাল সাম্ৰাজ্যৰ সম্ৰাট। বিশাল সাম্ৰাজ্যৰ সম্ৰাট কোন আছিলে? চন্দ্ৰগুপ্ত মৌৰ্য। তেওঁ ছাত্ৰ ছাত্ৰীসকল, তেওঁ কাবুল, কান্দাহাৰ, হিৰাত, বেলুচিস্তান ইত্যাদি অঞ্চলৰ গ্ৰীক ৰজা চেলুকছক পৰাজিত কৰিছিল, আৰু সেই অঞ্চলবোৰলৈ নিজৰ সাম্ৰাজ্য বিস্তাৰিত কৰিছিল। তেওঁক আমি পাই আহিলোঁ যে তেওঁ এজন বিশাল সাম্ৰাজ্যৰ সম্ৰাট আছিল। আৰু তেওঁ কোনবোৰ অঞ্চলত তেওঁ নিজৰ সাম্ৰাজ্য বহলাইছিল? কাবুল,
কান্দাহার হিরাত বেলুচিস্তান ছাত্রছাত্রীসকল এই কাবুল কান্দাহাৰ হিৰাট বেলুচিস্তানত এজন গ্ৰীক ৰজা আছিলে তেওঁ আছিলে কোন চেলুকছ তেওঁ আছিলে গ্ৰীক ৰজা চেলুকছ আৰু সেই গ্ৰীক ৰজাক চন্দ্ৰগুপ্তই কি কৰিছিল পৰাজিত কৰিছিল আৰু তেওঁৰ পৰা সেই অঞ্চলবোৰ তেওঁৰ নিজৰ সাম্ৰাজ্যৰ অন্তৰ্ভুক্ত কৰিছিল কোনে কৰিছিল ছাত্ৰছাত্ৰীসকল চন্দ্ৰগুপ্ত মৌৰ্যই কাৰ পৰা কৰিছিল গ্ৰীক ৰজা চেলুকছৰ পৰা আৰু সেই ঠাইবোৰ হৈছে কাবুল কান্দাহাৰ হিৰাত বেলুচিস্তান ছাত্ৰছাত্ৰীসকল এই মানচিত্ৰখনত তোমালোকে চন্দ্ৰগুপ্ত মৌৰ্যৰ যিখন সাম্ৰাজ্য বা সাম্ৰাজ্যৰ যিটো প্ৰসাৰ ইয়াতে তোমালোকক দেখুৱাইছে এই আঁচ দিয়া ঠাইবোৰ দেখিছানে তোমালোকে এই আঁচ টনা ঠাই সকলোবোৰ কি আছিলে সেই সময়ত চন্দ্ৰগুপ্ত মৌৰ্যৰ সাম্ৰাজ্যৰ অন্তৰ্গত আছিল সেইকাৰণে আমি কৈছোঁ যে তেখেত এগৰাকী বিশাল সাম্ৰাজ্যৰ সম্ৰাট আছিল তেওঁ জয় কৰা অঞ্চলবোৰ অতি চহকী আছিল চহকী আছিল সম্পদেৰে হয়তো ভৰপূৰ আছিলে তেওঁ যিবোৰ অঞ্চল জয় কৰিছিল চহকী আছিল চন্দ্ৰগুপ্ত মৌৰ্যই নিজ সাম্ৰাজ্যখন অৰ্থনৈতিকভাৱে সুস্থিৰ কৰি তুলিছিল আৰু যিহেতু চহকী আছিলে সেইকাৰণে তেওঁ নিজৰ যিখন সাম্ৰাজ্য সেই সাম্ৰাজ্যখন তেওঁ কি কৰিব পাৰিছিল অৰ্থনৈতিকভাৱে সুস্থিৰ কৰিব পাৰিছিল চন্দ্ৰগুপ্ত মৌৰ্যই নিজৰ বিশাল সাম্ৰাজ্যখন কেনেকৈ পৰিচালনা কৰিব সেই বিষয়ে গভীৰভাৱে চিন্তা চৰ্চা কৰিছিল আৰু সেই অনুসৰি ব্যৱস্থা হাতত লৈছিল ছাত্ৰছাত্ৰীসকল তেওঁ এগৰাকী সুদক্ষ শাসক আছিল আৰু সেয়েহে তেওঁ নিজৰ সাম্ৰাজ্যখননো কেনেকৈনো পৰিচালনা কৰিব সেই বিষয়ে তেওঁ কি কৰিছিল গভীৰভাৱে চিন্তা চৰ্চা কৰিছিল আৰু গভীৰভাৱে তেওঁ চিন্তা চৰ্চা কৰি তেওঁ বিভিন্ন ব্যৱস্থা হাতত লৈছিলে আৰু সেই ব্যৱস্থাবোৰ আছিল কেনেকুৱা ছাত্ৰছাত্ৰীসকল তেওঁ নিজৰ সাম্ৰাজ্যখনক চাৰিখন প্ৰদেশত ভাগ কৰিছিল তেওঁৰ যিখন সাম্ৰাজ্য আছে সাম্ৰাজ্যখন মুঠতে চাৰিখন প্ৰদেশত তেওঁ ভাগ কৰিছিল কিয় ভাগ কৰিছিল এইকাৰণেই ভাগ কৰিছিল যাতে তেওঁ শাসন কৰাত কি হয় সুবিধা হয় প্ৰতিখন প্ৰদেশক ৰাজকীয় প্ৰতিনিধিৰ অধীনত ৰখা হৈছিল আৰু প্ৰতিখন প্ৰদেশক কি হৈছিলে কিছুমান তেওঁ ৰাজকীয় প্ৰতিনিধি নিয়োগ কৰিছিল আৰু তেওঁলোকৰ অধীনত সেই প্ৰদেশসমূহ ৰাখিছিল বা তেখেতসকলক সেই প্ৰদেশসমূহ পৰিচালনা কৰিব দিছিল প্ৰদেশসমূহক আৰু কেইবাখনো জিলাত ভাগ কৰা হৈছিল আকৌ সেই যে চাৰিখন প্ৰদেশ আছে সেই প্ৰদেশবোৰক আকৌ কি কৰিছিল জিলাত ভাগ কৰিছিল মানে প্ৰদেশৰ পৰা কি আছিল ছাত্ৰছাত্ৰীসকল প্ৰদেশৰ পৰা জিলা হৈছিল আৰু প্ৰদেশসমূহ পৰিচালনা কৰিবৰ বাবে বিষয়া আছিল ৰাজধানী পাটলিপুত্ৰ নগৰখনক 30 জনীয়া সদস্যৰ এখন পৌৰসভাৰ সহায়ত পৰিচালনা কৰিছিল তেখেতৰ ৰাজধানী কি আছিলে পাটলিপুত্ৰ তেখেতৰ ৰাজধানী আছিলে কি ছাত্ৰছাত্ৰীসকল পাটলিপুত্ৰ আৰু সেই পাটলিপুত্ৰ এখন নগৰ আছিলে সেই নগৰখন পৰিচালনা কৰিবলৈ তেওঁ কি কৰিছিল 30 জনীয়া সদস্যৰে গঠিত এখন পৌৰসভা গঠন কৰিছিল বা সেই পৌৰসভাখনৰ সহায়ত তেওঁ পাটলিপুত্ৰ নগৰখন পৰিচালনা কৰিছিল ছাত্ৰছাত্ৰীসকল আজিৰ দিনত আমি নগৰ মহানগৰবোৰত পৌৰসভা আমি দেখা পাওঁ নহয় জানো কিন্তু সেই চন্দ্ৰগুপ্ত মৌৰ্যই তেতিয়াৰ দিনতে পৌৰসভাৰ চিন্তা কৰিছিল আৰু নগৰখন পাটলিপুত্ৰ নগৰখন সুন্দৰভাৱে পৰিচালনা কৰিবলৈ তেওঁ কি কৰিছিল এখন পৌৰসভা গঠন কৰিছিল তাত 30 জন সদস্য আছিল পৌৰসভা সমিতিৰ 6খন উপ সমিতি আছিলে এই যে পৌৰসভা সমিতিখন তাত আকৌ 6খন কি আছিলে সৰু সৰু উপ সমিতি আছিল আৰু ছাত্ৰছাত্ৰীসকল সেই উপ সমিতিবোৰৰ কিন্তু কিছুমান কি আছিলে দায়িত্ব আছিলে কি কাম আছিলে আহাচোন চাওঁ আমি উপ সমিতিবোৰৰ কাম আছিলে জন্ম আৰু মৃত্যুৰ হিচাপ ৰখা মানে চহৰখনত কিমান জন্ম হৈছে কিমান লোকৰ মৃত্যু হৈছে সেই হিচাপটো হয়তো উপ সমিতিখনে ৰাখিছিল বাণিজ্য দ্ৰব্যৰ মূল্য নিৰ্ধাৰণ কৰা দ্ৰব্যৰ মূল্য বস্তুৰ দাম নিৰ্ধাৰণ কৰিবৰ কাৰণে কি আছিলে এখন সমিতি বা উপ সমিতি আছিলে জোখ মাখ নিয়ন্ত্ৰণ কৰা
জোখ মাখ নিয়ন্ত্ৰণ কৰিবৰ কাৰণে এখন কি আছিলে উপসমিতি আছিলে। বেচা কিনাৰ ওপৰত কৰ আৰোপ কৰা, বেচা কিনা যে হৈছিল সেইবোৰৰ ওপৰত কেনেকুৱাকৈ কৰ দিব লাগে সেই বিষয়বোৰ বিবেচনা কৰিবৰ কাৰণে এখন কি আছিলে উপসমিতি আছিল। বিদেশী নাগৰিকৰ হিচাপ ৰখা, যিসকল বিদেশী নাগৰিক আহিছিলে সেই সময়ত সেইবোৰৰো হিচাপ ৰাখিবলৈ এখন কি ৰাখিছিলে উপসমিতি। শ্ৰম শিল্প নিৰীক্ষণ কৰা, আৰু শ্ৰম শিল্প নিৰীক্ষণ কৰাৰ কাৰণেও কি আছিলে এখন কমিটি। এনেকৈ ছাত্ৰ ছাত্ৰীসকল চন্দ্ৰগুপ্ত মৌৰ্যই নিজৰ পৌৰসভা মানে পাটলিপুত্ৰ নগৰখন পৰিচালনা কৰিবলৈ যিখন পৌৰসভা গঠন কৰিছিল তাত 30 জনীয়া সদস্য আছিল, আৰু পৌৰ সমিতিত বা পৌৰসভা সমিতিত 6খন উপসমিতি আছিল, আৰু তাৰে কামবোৰ আমি ইয়াতে দেখিলোঁ। চন্দ্ৰগুপ্ত মৌৰ্য ভাৰতৰ ইতিহাসত পৌৰসভা সমিতি গঠন কৰা প্ৰথম শাসক, সেয়েহে তেওঁ সেই যুগতে সেই সময়তে খ্ৰীষ্টপূৰ্ব তেতিয়া যীশুখ্ৰীষ্টৰ জন্মই হোৱা নাছিল নহয় ছাত্ৰ ছাত্ৰীসকল, তেতিয়াই তেওঁ কি কৰিছিল ভাৰতত পৌৰসভা সমিতি পাতিছিল, সেয়েহে আমি তেওঁক আমি কি ক'ব পাৰোঁ ভাৰতৰ ইতিহাসত প্ৰথম পৌৰসভা গঠন কৰা শাসক আছিল বুলি আমি ক'ব পাৰোঁ। চন্দ্ৰগুপ্তৰ দিনতে তক্ষশিলাৰ পৰা পাটলিপুত্ৰলৈ এটি ডাঙৰ আলিবাট বন্ধোৱা হৈছিল, আৰু তেওঁৰ দিনতে ক'ৰ পৰা তক্ষশিলাৰ পৰা পাটলিপুত্ৰলৈ এটা ডাঙৰ ৰাস্তা বা আলিবাট বন্ধোৱা হৈছিল ছাত্ৰ ছাত্ৰীসকল, তক্ষশিলাৰ পৰা পাটলিপুত্ৰলৈ নিৰাপত্তা আৰু যোগাযোগৰ বাবে সেই আলিবাটটো অতিশয় গুৰুত্বপূৰ্ণ আছিল। যিটো আলিবাট তেওঁ তক্ষশিলাৰ পৰা পাটলিপুত্ৰলৈ বনাইছিল নিৰাপত্তা আৰু যোগাযোগৰ কাৰণে, কিন্তু সেই আলিবাটটো কি আছিলে অতিশয় গুৰুত্বপূৰ্ণ আছিলে বা অতিশয় গুৰুত্বপূৰ্ণ হিচাপে বিবেচিত হৈছিল। তেওঁৰ শাসনকালত সাম্ৰাজ্যৰ বিভিন্ন ঠাইত হ্ৰদ জলাশয় খন্দাই কৃষিৰ বাবে জলসিঞ্চনৰ ব্যৱস্থা কৰিছিল। আকৌ তেওঁৰ শাসনকালতে তেওঁৰ সাম্ৰাজ্যৰ বিভিন্ন ঠাইত কি খান্দিছিল, কিছুমান ঠাইত হ্ৰদ খান্দিছিল, কিছুমান ঠাইত ডাঙৰ ডাঙৰ জলাশয় খান্দিছিল, আৰু সেই জলাশয়বোৰে কি কৰিছিল কৃষি আৰু জলসিঞ্চনত সহায় কৰিছিল হ্ৰদ আৰু জলাশয়বোৰে। ছাত্ৰ ছাত্ৰীসকল, গুজৰাটৰ সুদৰ্শন হ্ৰদ বুলি যিটো আছে সেই হ্ৰদটি বা চন্দ্ৰগুপ্ত মৌৰ্যৰ সময়তে খন্দোৱা এটি হ্ৰদ। ছাত্ৰ ছাত্ৰীসকল, আমি চন্দ্ৰগুপ্ত মৌৰ্যৰ বিষয়ে পালোঁ, আৰু ইয়াৰ আগতে আমি পাই আহিছিলোঁ যে আমি যুগৰ বিষয়ে জানিবৰ কাৰণে আমি কৌটিল্যৰ অৰ্থশাস্ত্ৰখন পঢ়িব লাগিব, বা কৌটিল্যৰ অৰ্থশাস্ত্ৰৰ পৰা আমি মৌৰ্য যুগৰ কথা আমি বহু গম পাওঁ। এতিয়া আমি কৌটিল্যৰ অৰ্থশাস্ত্ৰখননো কি এই বিষয়ে জানো আহাচোন ছাত্ৰ ছাত্ৰীসকল। তোমালোকক ইয়াতে এখন ফটো দিছে, কৌটিল্যৰ অৰ্থশাস্ত্ৰৰ কিতাপখনৰ ফটো এখন দিছে, ইয়াতে ছবি এখন দিছে, এইখন ছবি এতিয়া চাওঁ আহাচোন। কৌটিল্যৰ অৰ্থশাস্ত্ৰ প্ৰাচীন ভাৰতত ৰচিত এখন উল্লেখযোগ্য পুথি হ'ল কৌটিল্যৰ অৰ্থশাস্ত্ৰ। ছাত্ৰ ছাত্ৰীসকল, কৌটিল্যৰ অৰ্থশাস্ত্ৰখন এখন পুৰণি কিন্তু পৌৰাণিক উল্লেখযোগ্য গ্ৰন্থ, ভাৰতবৰ্ষৰ কাৰণে এখন উল্লেখযোগ্য গ্ৰন্থ, সেইখন হৈছে কৌটিল্যৰ অৰ্থশাস্ত্ৰ। চাণক্য বা কৌটিল্য নামৰ ব্ৰাহ্মণ পণ্ডিত এজনে অৰ্থশাস্ত্ৰ পুথিখন লিখিছিল। ছাত্ৰ ছাত্ৰীসকল, আমি চাণক্যৰ ফটোখন ইয়াৰ আগতে আমি দেখিছোঁ, তেখেত এগৰাকী ব্ৰাহ্মণ পণ্ডিত আছিল বুলিও আমি জানো, তেখেতৰ নাম চাণক্য আৰু বিষ্ণুগুপ্ত আছিল বুলি আমি গম পাইছোঁ নহয়নে। এই চাণক্য বা কৌটিল্যই কি কৰিছিল অৰ্থশাস্ত্ৰ পুথিখন লিখিছিল, আৰু অৰ্থশাস্ত্ৰত সেই সময়ৰ আৰ্থ সামাজিক ৰাজনৈতিক প্ৰতিৰক্ষা আদিৰ বিষয়ে আমি কি কৰিব পাৰোঁ জানিব পাৰোঁ, বা আমি বহুতো উপদেশ আমি পাওঁ সেই সময়ৰ যি সময়ত তেওঁ অৰ্থশাস্ত্ৰখন লিখিছিল সেই সময়ৰ আৰ্থ সামাজিক বা ৰাজনৈতিক বা প্ৰতিৰক্ষা আদিৰ বিষয়ে আমি ক'ৰ পৰা জানিব পাৰোঁ অৰ্থশাস্ত্ৰখনৰ পৰা জানিব পাৰোঁ। কৌটিল্যই শাসন কাৰ্যৰ বিভিন্ন দিশত আগবঢ়োৱা নীতিসমূহ অৰ্থশাস্ত্ৰত সন্নিৱিষ্ট আছে, আৰু কৌটিল্যই কি কৰিছিল শাসন কাৰ্যৰ বিভিন্ন দিশত কিছুমান উপদেশ দিছিল বা কিছুমান নীতি আগবঢ়াইছিল, সেই গোটেই নীতিসমূহ ক'ত সন্নিৱিষ্ট হৈ আছে ছাত্ৰ ছাত্ৰীসকল, চাণক্যৰ সেই অৰ্থশাস্ত্ৰখনতে গোটেই নীতিসমূহ সন্নিৱিষ্ট হৈ আছে, এইখনত অৰ্থশাস্ত্ৰখনত সন্নিৱিষ্ট হৈ আছে। কৌটিল্যই মৌৰ্য সাম্ৰাজ্যখন সুচাৰুৰূপে পৰিচালনা কৰিবলৈ বিভিন্ন উৎসৰ পৰা
কৰকাতল সংগ্ৰহ কৰা নীতিসমূহ এই অৰ্থশাস্ত্ৰত উল্লেখ আছে। আৰু ছাত্ৰ ছাত্ৰীসকল, এই কৌটিলৰ অৰ্থশাস্ত্ৰখনতে যে মৌৰ্য সাম্ৰাজ্য চলাবলৈ যে বিভিন্ন উৎসৰ পৰা কৰকাতল সংগ্ৰহ কৰিছিল, সেই কৰকাতল সংগ্ৰহ কৰা যিবোৰ নীতি, সেই নীতিসমূহো ক'ত সন্নিৱিষ্ট আছে? ছাত্ৰ ছাত্ৰীসকল, সেই নীতিসমূহ সন্নিৱিষ্ট আছে কৌটিলৰ অৰ্থশাস্ত্ৰখনত। ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ উপৰিও অৰ্থশাস্ত্ৰত ভূমি কৰ, জলসিঞ্চন কৰ, বন সম্পদসমূহৰ কৰ, কাৰখানাৰ পৰা উৎপাদিত সামগ্ৰীসমূহৰ পৰা সংগ্ৰহ কৰা কৰ, এই আটাইবোৰ কৰৰ কথাও অৰ্থশাস্ত্ৰখনত উল্লেখ আছে। মানে আমি অৰ্থশাস্ত্ৰখন যদি পঢ়োঁ, সেই সময়ৰ ভূমি কৰ, জলসিঞ্চন কৰ, বন সম্পদসমূহৰ কৰ, কাৰখানাৰ পৰা উৎপাদিত সামগ্ৰীসমূহৰ পৰা সংগ্ৰহ কৰা কৰ, এই গোটেই কথাখিনিৰ বিষয়ে আমি জানিব পাৰিম। এইবোৰে সেই সময়ত মৌৰ্য সাম্ৰাজ্যখনক এখন শক্তিশালী সাম্ৰাজ্যত পৰিণত কৰিছিল। ছাত্ৰ ছাত্ৰীসকল, এই গোটেই কথাবোৰ সেই সময়ৰ কথা উল্লেখ আছে, বা এই গোটেই কথাবোৰ বা অৰ্থশাস্ত্ৰখন পঢ়িলে আমি মৌৰ্য সাম্ৰাজ্যৰ সময়ৰ শাসন ব্যৱস্থাৰ বিষয়ে আমি জানিব পাৰোঁ। আৰু এই যিবোৰ নীতি কৌটিল্যই সেই তেওঁৰ অৰ্থশাস্ত্ৰখনত সন্নিৱিষ্ট কৰিছিল, সেই নীতিবোৰে মৌৰ্য সাম্ৰাজ্যক এখন শক্তিশালী সাম্ৰাজ্যত পৰিণত কৰিছিল। সেয়েহে ছাত্ৰ ছাত্ৰীসকল, সেইকাৰণে এই অৰ্থশাস্ত্ৰখনক এখন উৎকৃষ্ট গ্ৰন্থ বুলি আখ্যা দিয়া হয়। যিহেতু তাত বহু দৰকাৰী, উল্লেখযোগ্য আৰু মূল্যৱান নীতি সন্নিৱিষ্ট হৈ আছে, আৰু সেই নীতিবোৰে সেই সময়ত মৌৰ্য সাম্ৰাজ্যখনক শক্তিশালী কৰাত অৰিহণা যোগাইছিল, সেইকাৰণে আমি কি ক'ব পাৰোঁ, এই যে অৰ্থশাস্ত্ৰ, সেইখনক আমি এখন উল্লেখযোগ্য আমি বা উৎকৃষ্ট গ্ৰন্থ হিচাপে আমি আখ্যা দিব পাৰো। ছাত্ৰ ছাত্ৰীসকল, তোমালোকৰ নিশ্চয় মনত ৰ'ব যে এই যিখন অৰ্থশাস্ত্ৰৰ কথা আমি পঢ়িলোঁ বা আমি গম পালোঁ, সেইখন চাণক্যই লিখিছিল। মৌৰ্য যুগৰ কথা বা মৌৰ্যৰ শাসন ব্যৱস্থা, আৰ্থ সামাজিক ব্যৱস্থা, গোটেই কথাখিনি তেওঁ সুন্দৰকৈ তাত লিপিবদ্ধ কৰিছে। মৌৰ্য সাম্ৰাজ্যখন কেনেকৈ পৰিচালিত হৈছিল সেই বিষয়েও তাত উল্লেখ আছে। আৰু এই নীতিবোৰে মৌৰ্য সাম্ৰাজ্যখনক কি কৰিছিল, এখন শক্তিশালী সাম্ৰাজ্যৰূপে গঢ়ি তুলিছিল। আৰু সেইকাৰণে আমি অৰ্থশাস্ত্ৰখনক এখন উৎকৃষ্ট গ্ৰন্থ বুলি ক'ব পাৰোঁ। ছাত্ৰ ছাত্ৰীসকল, আমি এই অংশটি শেষ কৰাৰ আগতে তোমালোকৰ কাৰণে দুটা মূল্যায়ন লৈ আহিছোঁ। আহাচোন চাওঁ মূল্যায়নকেইটিত কি আছে। 1 নম্বৰত আছে, চন্দ্ৰগুপ্তই প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি? ছাত্ৰ ছাত্ৰীসকল, একেবাৰে সহজ উত্তৰ, চন্দ্ৰগুপ্তই প্ৰতিষ্ঠা কৰা বংশটোৰ নাম হৈছে মৌৰ্য বংশ। ইয়াৰ পিছত আছে, অৰ্থশাস্ত্ৰৰ ৰচক কোন আছিল? ছাত্ৰ ছাত্ৰীসকল, অৰ্থশাস্ত্ৰৰ কথা আমি এইমাত্ৰ পঢ়ি আহিলোঁ। অৰ্থশাস্ত্ৰখনৰ ৰচক আছিল চাণক্য বা কৌটিল্য, বা তেখেতৰ আন এটি নাম আছিলে কি, বিষ্ণুগুপ্ত। ছাত্ৰ ছাত্ৰীসকল, আমাৰ প্ৰথম অংশটি ইমানতে অন্ত পৰিছে। দ্বিতীয় অংশটিলৈ মই পুনৰ তোমালোকৰ মাজলৈ আহিম। আজিলৈ এৰিছোঁ। ধন্যবাদ।